বন্ধুসকল আজি আপোনালোক ভিডিঅ'টো জনাম যে কেনেকৈ আপোনালোকে আধাৰ কাৰ্ডসমূহ নিজৰ মোবাইলৰ পৰা ডাউনলোড কৰিব পাৰিব যে ফাৰ্ষ্ট অফ অল কৈ দিছোঁ যিসকলে নেকি আধাৰ কাৰ্ড এপ্লাই কৰিছিল তেওঁলোকৰ মোবাইলৰ হয়তো মেছেজ এটা আহি গৈছে যে লিংক এটা আহি গৈছে যাৰ জৰিয়তে আপোনালোকে ডাউনলোড কৰিব পাৰিব বুলি কোৱা হৈছে আৰু লগতে কোৱা হৈছে যে পোষ্ট অফিচৰ জৰিয়তে আপোনালোকৰ আধাৰ কাৰ্ডখন প্ৰেৰণ কৰা হ'ব বুলি কোৱা হৈছে তো তেওঁলোকক কৈ দিছোঁ যে সেই যিটো লিংকত ক্লিক কৰিলে আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড হোৱাৰ অলপ প্ৰব্লেম দেখায় অৰ্থাৎ লিংকটো অ'পেনে নহয় বহুত ক্ষেত্ৰত তো তাৰ বাবে আজি মই আপোনালোকক যিটো প্লে' ষ্ট'ৰ আছে প্লে' ষ্ট'ৰৰ পৰা এটা ভালদৰে এপছ এটা আনি দেখাই দিছোঁ যিটো এপছৰ সহায়ত আপোনালোকে ইজিলি ডাউনলোড কৰিব পাৰিব তাহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো এপছটোৰ নাম হৈছে আধাৰ বুলি থাকে যিটো ডেছক্ৰিপশ্যনত আছে আপোনালোকে ভিডিঅ'টোৰ লিংক পাই যাব এইটো এপছ একচুৱেলি স্পনচাৰশ্বিপৰ কাৰণে নহয় জাষ্ট আপোনালোকক যাতে হেল্প হয় যাতে কোনো ধৰণৰ প্ৰব্লেম নাথাকে তাৰ বাবে আজি ভিডিঅ'টোত জনাইছোঁ তো ফাৰ্ষ্ট অফ অল যেতিয়াই এপটো অ'পেন কৰিব অলপ টাইম ল'ব পাৰে ফাৰ্ষ্ট অফ অল ইয়াত দিয়া আছে ডাউনলোড আধাৰ বুলি অপশ্যন এটা আছে য'ত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে ইয়াত তিনিটা অপশ্যন আহিছে য'ত আপোনালোকৰ আধাৰ কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে আছে ইয়াত দিয়া আছে যে আই হেভ আধাৰ নাম্বাৰ ভাৰ্চুৱেল আই ডি আৰু এনৰমেল আই ডি তো চাওক আধাৰ নাম্বাৰ এতিয়ালৈকে অহা নাই আৰু ভাৰ্চুৱেল আই ডিটো কি হয় মই গম নাপাওঁ তো যিটো এনৰমেল আই ডি থাকে তাৰ সহায়ত আপোনালোকে আধাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব এনৰমেল আই ডি হৈছে যেতিয়া আপোনালোকে আধাৰ কাৰ্ডখন এপ্লাই কৰে তেতিয়া আপোনালোকৰ স্কেন কপি এটা দিয়া হয় য'ত ওপৰত থাকে আধাৰ নাম্বাৰ হিচাপে আধাৰ এনৰমেল আই ডি বুলি থাকে য'ত কাষত লিখা থাকে যে দিছ ইজ নট ইয়'ৰ আধাৰ নাম্বাৰ বুলি তো সেই এনৰমেল আই ডিটো ল'ব যিটো আই থিংক 14 ডিজিট নাম্বাৰ থাকে য'ত অব্লিকো থাকে মাজে মাজে অব্লিকটোৰ প্ৰয়োজন নাই নেক্সট আমি প্ৰয়োজন হ'ব তাৰে টাইমটো কোনটো টাইমত আপোনালোকৰ আধাৰ কাৰ্ডখন এপ্লাই কৰিছিল নেক্সট আৰু ডেট কোনটো ডেটৰ আপোনালোকে আধাৰ কাৰ্ডখন এপ্লাই কৰিছিল এই তিনিটা ইনফৰ্মেশ্যনৰ সহায়ত আমি আধাৰ কাৰ্ডখন ডাউনলোড কৰিম তো ফাৰ্ষ্ট অফ অল এনৰমেল আই ডিত ক্লিক কৰি দিয়ক তো ইয়াত নাম্বাৰ 1 e-ID অৰ্থাৎ এনৰমেল আই ডি নাম্বাৰ আছে ইয়াত কেইটা থাকে 14 ডিজিট নাম্বাৰ হয় মই দেখাই দিছোঁ ক'ত আছে নেক্সট আহি গ'ল ডেট যিটো DMY ফৰ্মেটত আছে তো ইয়াত আপোনালোকে চিলেক্ট কৰিব লাগিব আপোনালোকৰ কোনটো ডেটত কোনদিনা আপোনালোকে নিজৰ আধাৰ কাৰ্ডখন অনলাইন বা এপ্লাই কৰিছিল অনলাইন নহয় চৰি যেতিয়া কোনটো চেণ্টাৰত গৈ এপ্লাই কৰিছিল তাৰ ডেটটো দিব ইয়াত নেক্সট আহি গ'ল টাইম ইয়াত আৱাৰ মিনিট আৰু ছেকেণ্ড আছে তো তিনিটা বহাব লাগিব নেক্সট আমি কেপচাটো টাইপ কৰি ওপৰত যিটো কেপচা থাকে সেই কেপচাটো টাইপ কৰিলে ৰিকুৱেষ্ট OTP এটাৰ অপশ্যন আহিম ফাৰ্ষ্ট অফ অল ফিল আপ কৰি লওঁ নেক্সট আমি টাইমটো যিটো ডেট দিয়া আছে সেইটো চিলেক্ট কৰিম ডেটত কেলেণ্ডাৰত টাইপ কৰিব কোনটো ডেটত আপোনালোকে এপ্লাই কৰিছিল চাই ল'ব অক্টোবৰ 2019 ধৰক 30 তাৰিখে এপ্লাই কৰিছিলোঁ তো ইয়াত অ'কেটো টাইপ কৰিব সকলোবিলাক টাইপ কৰাৰ পিছত 30/10/2019 ইয়াত আৱাৰটো চিলেক্ট কৰিব আৱাৰটো চিলেক্ট কৰিবৰ বাবে যিটো কাষত ঘড়ীৰ অপশ্যন আছে তাতে ক্লিক কৰিব আৱাৰত যাব কোনটো আৱাৰ আছে ইয়াত চিলেক্ট কৰিব 11 নেক্সট মান্থটো অৰ্থাৎ আপোনালোকৰ কোনটো ঘণ্টাত এইটো এপ্লাই কৰিছিল গম পাব আপোনালোকৰ স্কেন কপিখন থাকিব সকলোবিলাক ডিটেইলছ একদম ওপৰত আছে নেক্সট আমি ছেকেণ্ডটো চিলেক্ট কৰিম কিমান ছেকেণ্ডত এপ্লাই কৰিছিল তো ইয়াত যদি চিলেক্ট হৈছে অ'কে মাৰি দিব নেক্সট চিকিউৰিটি কেপচা যিটো ওপৰত দিয়া আছে 3298 নেক্সট আমি OTP অপশ্যনত অট'মেটিকলি কি হৈ যাব কাৰণ মই আপোনালোকক ওপৰত দেখাই দিছোঁ যে যিটো এনৰমেল আই ডি নাম্বাৰ ইয়াত মই কেইটামান নাম্বাৰ মৰা নাই কাৰণ আপোনালোকক দেখুৱাব নোৱাৰিম তো ইয়াত ৰিকুৱেষ্ট OTP আহি যাব ভালদৰে e-ID নাম্বাৰটো মই ক্লিক কৰি দিছোঁ বাৰু চাওক ৰিকুৱেষ্ট OTP টাইপ কৰি দিব আপোনালোকে অলপ টাইম ল'ব বাৰু তো চাওক কম সময়ৰ ভিতৰতে OTP এটা আহি গৈছে য'ত দিয়া আছে 582736 তো ইয়াত ভেৰিফাই অপশ্যনত ক্লিক কৰি দিব বেছি সময় নালাগে বাৰু ইয়াত বাৰু কেতিয়াবা আপোনালোকৰ নেটৰ যদি প্ৰব্লেম থাকে তেতিয়া অলপ প্ৰব্লেম থাকে অলপ শ্ল' হয় ইয়াত কি আছে যে যদি OTPটো মাত্ৰ 30 ছেকেণ্ডৰ বাবে ৰখা হয় আৰু আহি গৈছে এতিয়া ডাইৰেক্টলি ইয়াত কোৱা হৈছে আপোনালোকে অ'পেন কৰিব লাগিব তো ফাৰ্ষ্ট অফ অল অ'পেন কৰাৰ আগত মই কৈ দিছোঁ আপোনালোকৰ যিটো পাছপৰ্ট এটা থাকে যিখন নেকি ফাইল আপলোড হয় ইয়াত কোৱা হৈছে যিটো পাছপৰ্ট থাকে সেইটো 8 কেৰেক্টাৰ থাকে অৰ্থাৎ 8টা পাছপৰ্ট অৰ্থাৎ 8টা আখৰ থাকে বুলি কোৱা হৈছে য'ত তাৰে প্ৰথম 4টা থাকিব আপোনালোকৰ প্ৰথম নামৰ 4টা আৰু লাষ্টৰ ফালে থাকিব আপোনালোকৰ চনটো ডেট অফ বাৰ্থ যিটো লাষ্টৰ যিটো চন 4টা সেইকেইটা মিলিহে আপোনালোকৰ পাছপৰ্ট অৰ্থাৎ 8টা নম্বৰ থাকিব ক্লিয়াৰ কৰি দিছোঁ প্ৰথম ফৰ এক্সাম্পল মোৰ নামটো ফ্ৰিগু ইয়াত BHRI এই মোৰ নামৰ 4টা আখৰ ল'লোঁ মই আৰু মোৰ ডেট অফ বাৰ্থ ধৰক 1998 বা 1997 এনেকুৱা ধৰক তো ইয়াত 1997 প্ৰথম নিজৰ নামৰ পৰা 4টা আখৰ ল'ব প্ৰথম আৰু নেক্সট আপোনাৰ চনটো লৈ ল'ব আৰু নামকেইটা কেপিটেলত টাইপ কৰিব তাৰপিছতে আপোনালোকে পাছপৰ্ট মাৰিব লাগিব অ'কে অ'পেন ক্লিক কৰিব অ'পেন PDF এটা অ'পেন হ'ব বাৰু তো অ'পেনত আহি গ'ল দিছ ফাইল প্ৰটেক্টেড মই দেখাই দিছোঁ কেপিটেলত লিখিব ক'লে BHRI আপোনাৰ যিটো নাম হয় সেইটো লিখিব দেন 1929 তো চাওক অ'পেন হৈ গৈছে একদম চিম্পল হয় তো এইটো লিংকৰ সহায়ত আপোনালোকে এপ ডাউনলোড কৰক এপটোৰ সহায়ত
ডাউনলোড কৰক একদম চিম্পল হয় ধন্যবাদ